খেল খবর ইতিমধ্যে আরম্ভ হয়েছে টোকিও অলিম্পিকর উদ্বোধনী অনুষ্ঠান বিশ্বর ভিতরতে সমৃদ্ধিশালী দেশ জাপানের কলাকৃষ্টিরে উজ্জ্বলি উঠিল টোকিওর ন্যাশনাল স্টেডিয়াম উদ্বোধনী অনুষ্ঠানের পূর্বে আরম্ভ হয়েছে ধনুবিদ্যার ফুটবল প্রতিযোগিতা ফুটবলত ব্রাজিলর হাতত 42 গলত জার্মানি পরাস্ত হওয়ার বিপরীতে ধনুবিদ্যার মিশ্রিত ফলাফল ভারতের অসম জিয়রী লাভলীনা বৰগোহাঁইৰ সফলতা কামনাৰে টাইপাৰ মাংগলিক অনুষ্ঠান চৰাইদেউ পৰ্বতৰ লাংকুৰিদেউ হলত টাই আহোম ধৰ্মীয় নীতিৰে মাংগলিক অনুষ্ঠান সম্পন্ন হয় টাই আহোম যুৱ পৰিষদৰ অসম কেন্দ্ৰীয় সমিতিৰ সভাপতি বিজয় ৰাজকোঁৱৰৰ লগতে চৰাইদেউ জিলা কমিটীয়ে অনুষ্ঠিত কৰিলে এই অনুষ্ঠান স্বৰ্গদেউ চালুং চুকাফাই চৰাইদেউ প্ৰথম ৰাজধানী স্থাপন কৰাৰ সময়তে চৰাইদেউ পৰ্বতত লাংকুৰি দেউশালি স্থাপন কৰিছিল আৰু আৰাধ্য দেৱতাক পূজা আগবঢ়াইছিল তেতিয়াৰ পৰা এই স্থান টাই আহোমসকলৰ বাবে অতি পবিত্ৰ তীৰ্থস্থানৰ দৰে সকলো পক্ষই গণ্য কৰি আহিছে টকিঅ' অলিম্পিকত অসম জিয়ৰীৰ সফলতাৰ বাবে টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় নেতৃত্বই সম্পূৰ্ণ আহোম ৰীতি নীতিৰে এই স্থানতে পূজা অৰ্চনা কৰা পৰিলক্ষিত হয় অসমৰ সুযোগ্য সন্তান লাভলীনা বৰগোহাঁই অসমৰ প্ৰথম মহিলা বক্সাৰ হিচাপে এবাৰ অলিম্পিকত ভাগ লৈছে আৰু আগন্তুক জাপান যি অলিম্পিক সেই অলিম্পিকত তেওঁৰ বক্সিং যিটো বিভাগ খেল বিভাগ তাত তেওঁ অংশগ্ৰহণ কৰিব গতিকে আমি আশা কৰিছোঁ যাতে লাভলীনা বৰগোহাঁই তেওঁৰ যি প্ৰচেষ্টা ইমান দিনৰ প্ৰচেষ্টা সেই প্ৰচেষ্টাত যাতে তেওঁ সফল হয় আৰু অসমবাসীৰ লগতে ভাৰতবাসীক যাতে গৌৰৱান্বিত কৰি তুলিব পাৰে তাৰে আমি আশা ৰাখিছোঁ বঙাইগাঁওত অসম গৌৰৱ লাভলীনা বৰগোহাঁইলৈ শুভেচ্ছা টকিঅ' অলিম্পিকৰ প্ৰাক্ৰণত অসম জিয়ৰীৰ চিত্ৰ অংকন কৰি শুভকামনা জ্ঞাপন অনুৰাগীৰ ভাৰতক প্ৰতিনিধিত্ব কৰা বক্সাৰগৰাকীক উৎসাহ যোগোৱাৰ উদ্দেশ্যৰে নৱনিৰ্মাণ আৰু আমি বনৰীয়া নামৰ সামাজিক সংগঠন দুটাই ব্যতিক্ৰমী পদক্ষেপ হাতত লৈছে চহৰখনৰ মাজমজিয়াত লাভলীনাৰ বৃহৎ চিত্ৰ অংকন কৰি বক্সাৰগৰাকীক অধিক উৎসাহিত কৰাৰ প্ৰয়াস চলোৱা হৈছে লাভলীনাই টকিঅ' অলিম্পিক পদক অৰ্জন কৰি অসমৰ লগতে ভাৰতবৰ্ষলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলি দৃঢ় বিশ্বাসী এই সকল যুৱক আনহাতে চহৰখনৰ দেৱালয়ত লাভলীনাৰ চিত্ৰ অংকন কৰি বঙাইগাঁওবাসীৰ সম্পূৰ্ণ সমৰ্থন জনায় সংগঠন দুটাই